নমস্কার, মই উৎপল। 2023 চনৰ 17 মাৰ্চত আন্তঃৰাষ্ট্ৰীয় ফৌজদাৰী আদালত অৰ্থাৎ ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ বিৰুদ্ধে ৱাৰ ক্ৰাইম অৰ্থাৎ যুদ্ধপৰাধৰ অভিযোগত গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিছে। ঠিক তাৰ পাছদিনাই পুটিনক ঘূৰি ফুৰা দেখা পোৱা গ'ল ইউক্ৰেইনৰ মাৰিঅ'পল চহৰৰ ৰাজপথত। যুদ্ধৰ সময়ত ৰাছিয়াই দখল কৰিছিল ইউক্ৰেইনৰ এই চহৰখন। দৈনিক ভাস্কৰৰ সহযোগত আজি দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইনত আমি ব্যাখ্যা কৰিম কোন আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পাৰে পুটিনক, পুটিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰা ICC কি, ইয়াৰ অৰ্থ কি, পুটিন ভাৰতলৈ আহিলেও গ্ৰেপ্তাৰ হ'ব নেকি। যুদ্ধপৰাধৰ অভিযোগত ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্ট অৰ্থাৎ ICCয়ে ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিছে। ইউক্ৰেইনৰ শিশুক অবৈধভাৱে ৰাছিয়ালৈ লৈ যোৱাৰ অভিযোগ উত্থাপন হৈছে পুটিনৰ বিৰুদ্ধে। ICCয়ে পুটিনৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰাৰ অন্তৰালত 3টা কাৰণ দাঙি ধৰিছে। 1, ইউক্ৰেইনৰ পৰা শিশু অপহৰণ কৰি ৰাছিয়ালৈ লৈ যোৱাৰ তথ্য আছিল পুটিনৰ হাতত। 2, শিশু অপহৰণৰ বহু গোচৰত পুটিন পোনপটীয়াকৈ জড়িত আছিল। আৰু 3, পুটিনে এইসমূহ কথা জানিও নিজৰ সামৰিক বিষয়া আৰু জনসাধাৰণক এই কামত বাধা প্ৰদান কৰা নাছিল। এই অভিযোগসমূহক পুটিনৰ উপৰিও আন্তঃৰাষ্ট্ৰীয় আদালতে ৰাছিয়াৰ শিশু অধিকাৰ আয়ুক্ত মাৰিয়া লভোভা বেলোভাৰ বিৰুদ্ধেও ৱাৰেণ্ট জাৰি কৰিছে। ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টে জনোৱা অনুসৰি 16,000তকৈও অধিক ইউক্ৰেইনৰ শিশুক ৰাছিয়ালৈ প্ৰেৰণ কৰা হৈছে। পুটিনৰ বিৰুদ্ধে এই গোচৰৰ তদন্ত চলাই আছে পাকিস্তানী মূলৰ ব্ৰিটিছ নাগৰিক তথা ICCৰ প্ৰচিকিউটৰ কৰিম আহমেদ খানে। 2002 চনৰ 1 জুলাইৰ পৰা আৰম্ভ হৈছিল ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্ট। এই সংস্থাটোৱে সমগ্ৰ বিশ্বতে ঘটি থকা যুদ্ধপৰাধ, গণহত্যা আৰু মানৱতাৰ বিৰুদ্ধে সংঘটিত অপৰাধৰ তদন্ত কৰে। 1998 চনত ৰোম সন্ধিৰ ওপৰত প্ৰস্তুত কৰা নিয়মৰ ভিত্তিত কাম কৰে ICC। এই সংস্থাটোৰ মুখ্য কাৰ্যালয় হেগত। ব্ৰিটেইন, কানাডা, জাপানকে ধৰি 123খন দেশ ৰোম সন্ধিৰ অধীনত আন্তঃৰাষ্ট্ৰীয় অপৰাধ আদালতৰ সদস্য। এই আদালতৰ ক্ষমতা অনুমান কৰিবলৈ 2টা উদাহৰণে যথেষ্ট। যুগোস্লাভিয়াৰ ৰাষ্ট্ৰপতি শ্লোবোদান মিলোচেভিচ জেললৈ যাবলগীয়া হৈছিল এই আদালতৰ বাবে। ICCৰ 2টা দশকৰ ইতিহাসত 2012 চনৰ মাৰ্চ মাহত প্ৰথমটো শুনানি অনুষ্ঠিত কৰিছিল। কংগো গণতান্ত্ৰিক গণৰাজ্যৰ উগ্ৰপন্থীৰ নেতা থমাছ লুবাংগাৰ বিৰুদ্ধে শুনানি অনুষ্ঠিত কৰি শিশুক যুদ্ধলৈ পঠোৱাৰ অভিযোগত তেওঁৰ বিৰুদ্ধে 14 বছৰৰ কাৰাদণ্ড বিহিছিল। আন্তঃৰাষ্ট্ৰীয় ফৌজদাৰী আদালতে অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ বাবে সকলো সদস্য দেশলৈ ৱাৰেণ্ট প্ৰেৰণ কৰে। ICCৰ এই ৱাৰেণ্ট সদস্য দেশসমূহৰ বাবে পৰামৰ্শৰ দৰে। ইয়াক তেওঁলোকে মানি চলিবলৈ বাধ্য নহয়, কাৰণ প্ৰতিখন সাৰ্বভৌম দেশেই নিজৰ আভ্যন্তৰীণ আৰু বৈদেশিক পৰিক্ৰমাত নীতি নিৰ্ধাৰণ কৰাত স্বাধীন। আন আন্তঃৰাষ্ট্ৰীয় সংস্থাসমূহৰ দৰে ICCয়েও প্ৰতিখন দেশৰ সাৰ্বভৌমত্বক সন্মান কৰে। এতিয়া প্ৰশ্ন হয় যে ICCৰ ৱাৰেণ্ট জাৰি হোৱাৰ পাছত পুটিনক গ্ৰেপ্তাৰ কৰা হ'বনে? ভ্লাডিমিৰ পুটিন ৰাছিয়াৰ দৰে শক্তিশালী দেশৰ ৰাষ্ট্ৰপতি আৰু বিশ্বৰ অন্যতম শীৰ্ষ শক্তিশালী নেতা। এনে পৰিস্থিতিত তেওঁক ৰাছিয়াৰ পৰা গ্ৰেপ্তাৰ কৰিব নোৱাৰাটো নিশ্চিত। পুটিন যদি ৰাছিয়াৰ বাহিৰৰ আন যিকোনো দেশলৈ যায় তেন্তে তেওঁক আটক কৰিব পাৰিব। সেইবাবে তেওঁ ৰাছিয়াৰ বাহিৰৰ আন কোনো দেশ ভ্ৰমণ কৰাৰ সম্ভাৱনা নাই। যদি পুটিনে ICCৰ সদস্য দেশ ভ্ৰমণ কৰে তেন্তে তেওঁক আটক কৰিব পাৰি। কিন্তু পুটিন যদি ভাৰতলৈ আহে তেন্তে তেওঁ গ্ৰেপ্তাৰ হ'ব নেকি? ICCৰ ৱাৰেণ্ট জাৰি হোৱাৰ পাছত ভাৰতলৈ আহিলে পুটিনক গ্ৰেপ্তাৰ কৰা নহ'ব, কাৰণ ICCৰ সদস্য দেশৰ ভিতৰত ভাৰত অন্তৰ্ভুক্ত নহয়। ভাৰত 1998 চনৰ ৰোম সন্ধিৰ স্বাক্ষৰকাৰী দেশ নহয়। এনে পৰিস্থিতিত ICCয়ে জাৰি কৰা ৱাৰেণ্ট ভাৰতৰ বাবে বৈধ নহয়। দ্বিতীয়তে, ICCৰ সদস্য হ'লেও এই আদেশ মানি চলিবলৈ ভাৰত বাধ্য নহ'লহেঁতেন, কাৰণ ICCৰ ৱাৰেণ্ট ইয়াৰ সদস্য দেশসমূহৰ বাবে পৰামৰ্শৰ দৰে। 2015 চনত ভাৰত সন্মুখীন হৈছিল এনে এক ঘটনাৰ, যেতিয়া চুদানৰ তদানীন্তন ৰাষ্ট্ৰপতি ওমৰ হাছান আহমেদ আল বছিৰে ভাৰত ভ্ৰমণ কৰিছিল। ভাৰতত অনুষ্ঠিত হ'বলগীয়া ভাৰত আফ্ৰিকা সন্মিলনত অংশ ল'বলৈ তেওঁ দিল্লীলৈ আহিছিল। সেই সময়ত আন্তঃৰাষ্ট্ৰীয় ফৌজদাৰী আদালতে ওমৰ হাছানক জিম্মাত লৈ তেওঁক ICCৰ হাতত গতাই দিবলৈ কৈছিল। 2009 চনত ICCয়ে বছিৰৰ বিৰুদ্ধে চুদানত যুদ্ধপৰাধৰ অভিযোগত গ্ৰেপ্তাৰৰ পৰোৱানা জাৰি কৰিছিল। এইখিনিতে প্ৰশ্ন হয় যে পুটিনক গ্ৰেপ্তাৰ কৰাটো যদি কঠিনেই তেন্তে এই ৱাৰেণ্টৰ অৰ্থ কি? পুটিনক গ্ৰেপ্তাৰ কৰাটো দূৰৰ কথা, তাৰ পূৰ্বে তেওঁৰ বিৰুদ্ধে গোচৰ চলোৱাটো ICCৰ বাবে অতি কঠিন, কাৰণ ৰাছিয়া ICCৰ সদস্য নহয়। এনে পৰিস্থিতিত তাৰ পৰা পুটিনক আটক কৰাটো অসম্ভৱ। তৃতীয়তে, পুটিনক জিম্মাত নোলোৱাকৈ আন্তঃৰাষ্ট্ৰীয় ফৌজদাৰী আদালতত তেওঁৰ বিৰুদ্ধে গোচৰ চলাব নোৱাৰিব। আন্তঃৰাষ্ট্ৰীয় ফৌজদাৰী আদালতৰ নিয়ম অনুসৰি জিম্মাত নোলোৱাকৈ অৰ্থাৎ অভিযুক্তৰ অনুপস্থিতিত গোচৰৰ বিচাৰ আৰম্ভ কৰিব নোৱাৰি। গতিকে ICCয়ে কেতিয়াও পুটিনক গ্ৰেপ্তাৰ কৰিব নোৱাৰিব নেকি? ৰাষ্ট্ৰপতি পদত বহি থকা কোনো ব্যক্তিক গ্ৰেপ্তাৰ কৰাৰ ক্ষমতা আন্তঃৰাষ্ট্ৰীয় আদালতৰ নাই। কিন্তু ৰাষ্ট্ৰপতি পদৰ পৰা যদি পদত্যাগ কৰি পুটিন ICCৰ কোনো এখন সদস্য দেশত ভ্ৰমণলৈ যায় তেন্তে তেওঁক জিম্মাত লৈ বিচাৰ চলাব পাৰে। কিন্তু পুটিনে এনে ভুল কৰাৰ কোনো সম্ভাৱনা নাই।
এনে পরিস্থিতিত তেওক জিম্মাত লৈ বিচার নকৰাকৈ তেওক গ্ৰেপ্তাৰ কৰাৰ কোনো সম্ভাৱনা নাই। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট।